নিউজ লাইভৰ ভগ্নী চেনেল ৰঙে আজি অতিক্ৰম কৰিলে সফলতাৰ 10টি বছৰ। ৰঙৰ এই 10 বছৰীয়া মসৃণ যাত্ৰাত ৰঙে দৰ্শকৰ বাবে বহুতো সুন্দৰ সুন্দৰ অনুষ্ঠান ধাৰাবাহিক উপহাৰ দিছে আৰু যাৰ বাবে ৰং আজি ইমান জনপ্ৰিয়। ৰঙৰ এই 11 বছৰীয়া জন্মদিনলৈ মই মলয়া গোস্বামীয়ে জনাইছোঁ মোৰ আন্তৰিক শুভেচ্ছা অভিনন্দন। দহ বছৰীয়া এই বৰ্ণিল যাত্ৰাত অসমৰ দৰ্শকলৈ ৰঙে আগবঢ়ালে বহুতো সফল আৰু জনপ্ৰিয় ধাৰাবাহিক। গুড মৰ্ণিং গুণগুণ, ভাবিলোঁ তোক এটা শুভেচ্ছা দিওঁ। ৰং চেনেলে 10 বছৰ সম্পূৰ্ণ কৰি 11 বছৰত ভৰি দিলে। আগন্তুক দিনত ইয়াতকৈও আকৰ্ষণীয় ধাৰাবাহিক ৰঙে উপহাৰ দিব অসমৰ ৰাইজক, তাৰে কামনা কৰিছোঁ। তোৰ অফিচৰ বৰ ভাড়াঘৰ, শাহু বোৱাৰী, মেঘ ৰঞ্জনী, অৰ্ধাংগিনী, বৰলাকাই, ৰুণজুন, বৈদেহী, সপোন, দামিনী আদি বহু জনপ্ৰিয় ধাৰাবাহিকে ইতিমধ্যেই বহু দৰ্শকৰ অন্তৰ জয় কৰিছে। ৰাইজৰ মৰম আৰু আশীৰ্বাদেৰে ৰং চেনেলে 10ম বৰ্ষ অতিক্ৰম কৰি আজি 11 বৰ্ষত ভৰি দিলে। আশা কৰোঁ এই মৰম আৰু আশীৰ্বাদ সদায় থাকিব। 2009 চনৰ 1 অক্টোবৰৰ দিনা ভূমিষ্ঠ হোৱা ৰঙে আজি 11 বৰ্ষত ভৰি দিলেহি। আজি দৰ্শকৰ বাবে ৰং হৈ পৰিছে মনোৰঞ্জনৰ প্ৰথম পচন্দ। অনাগত দিনবোৰত ৰঙে আৰু নতুন নতুন সোৱাদৰ ধাৰাবাহিক প্ৰস্তুতিৰ পৰিকল্পনা কৰিছে। ৰঙৰ এই বৰ্ষপুটিত ৰঙলৈ থাকিল অলেখ শুভকামনা।